বগাকৈ বগলী বহলাই বলিছে বলুকাত বিয়লি পেলা কি দৃষ্টিনন্দন জাকজাক বগলী নান্দনী দৃশ্য যেন বগা চাদৰৰ আচ্ছাদন চনাঞ্চল এতিয়া এইদৰেই জাকজাক বগলীৰ আশ্ৰয়স্থল এয়া নুমলীগড়ৰ মহুৰা পথাৰৰ দৃশ্য এজাক বগলীৰ কলৰ্বত মুখৰিত নুমলীগড় মহুৰাপথাৰ শুভ্ৰ দলিচা পাৰি বহি আছে বগলীজা নুমলীগড়ৰ নৈ বিল জানজুৰিত এনেদৰেই আশ্ৰয় লৈছে এতিয়া জাক জাক বগলীয়ে যেন মানুহৰ সৈতে সহবাস নুমলীগড়ৰ মহুৰা পথাৰৰ লোক সকলো বেছ সচেতন কোনেও হানি কৰিব নোৱাৰাকৈ সংৰক্ষণ কৰিছে বগলী জাকটো সচেতনৰ পৰিচয় দিয়া নুমলীগড়ৰ মহুৰা পথাৰ লোকসকলৰ এই কাৰ্য সঁচাকৈ প্ৰশংসনীয় প্ৰকৃতিৰ প্ৰতি ধ্বংসলীলা চলাই থকা এই সন্ধিক্ষণত লাহে লাহে বিলুপ্তিৰ দিশে ধাৱমান চৰাইবিধৰ সংৰক্ষণ বিচাৰে সকলো প্ৰকৃতিপ্ৰেমীয়ে বগলীৰ জাকটো এতিয়া আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে মহুৰা পথাৰৰ লোকসকলৰ লগতে প্ৰকৃতি প্ৰেমীসকলৰ বাবে নমস্কাৰ মই অজয় ফুকন আৰু এইখিনিতে সমূহ এনি ভাৰত চেনেলটোৰ যিসকল কৰ্মশতা আছে সকলোৱে মোৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ অসমৰ আচলতে সংবাদ জগতত নতুনকৈ আচলতে এটি আত্মপ্ৰকাশ ঘটিছে আমাৰ নিউজ চেনেল এনি ভাৰত আৰু এনি ভাৰতৰ এটা খুব ধুনীয়া এটা অনুষ্ঠান হ'বলৈ গৈ আছে সকলোৱে জানে আমাৰ সকলোৰে মৰমৰ সাতৰপ জুবিন গাৰ্গৰ গানে কিয়নে আচলতে জুবিনদাৰ সেই গীতৰ আধাৰত আমাৰ হিৰোদাই লিখা সেই গীতটি গানে কি আনে এই গানে কিয়নে নামৰ এটি তেওঁলোকে সংগী সাংগীতিক ৰিয়েলিটি শ্ব' কৰিবলৈ গৈ আছে আৰু ফিফটিন আগষ্টৰ পৰা গোটেই আৰম্ভ হ'ব প্ৰথম অডিশ্যন অসমৰ ধেমাজিত ধেমাজি জিলাত আৰম্ভ কৰিব গতিকে সমূহ যিসকল প্ৰতিভা আছে যিসকলে গান ভাল পায় যিসকলে তেওঁলোকৰ নিজৰ প্ৰতিভা আচলতে দেখুৱাব বিচাৰে এই ৰিয়েলিটি শ্ব'ত গানে কিয়নে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰক আৰু খুব ধুনীয়া আপোনালোকে সুবৰ্ণ সুযোগ লাভ কৰিব লগতে ইয়াতে পুৰস্কাৰ আছেই বিভিন্ন ধৰণৰ উপহাৰো আপোনালোকে লাভ কৰিব আৰু লগতে এগৰাকী প্ৰতিষ্ঠিত আচলতে এগৰাকী শিল্পী হিচাপে অসমৰ সাংস্কৃতিক জগত আপোনালোকে প্ৰতিষ্ঠা লাভ কৰিব গতিকে গোটেই অনুষ্ঠানটোলৈ মোৰ ফালৰ পৰা শুভকামনা থাকিল আৰু লগতে এই অনুষ্ঠানটোত আপোনালোকে অংশগ্ৰহণ কৰিব আমিও আছোঁ আৰু সকলোকে আমি লগ পাম ধন্যবাদ